নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মা। আপোনালোকে চাই আছে নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰত অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2018 চনৰ অক্টোবৰ মাহৰ 31 তাৰিখ আৰু অসমীয়া 1940ৰ কাতি মাহৰ 13 তাৰিখ বুধবাৰ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাব বিচাৰোঁ যে ৰাশিফলসমূহ প্ৰত্যক্ষ কৰি দিনটোত থকা অশুভ যোগসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰক আৰু শুভ যোগসমূহ উপভোগ কৰি দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় কৰি গঢ়ি তোলক। আপোনাৰ আজিৰ দিনটোত থকা শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰিবলৈ যত্নপৰ হওক আৰু অশুভ সংখ্যা আদি পৰিত্যাগ কৰক। এনে কৰিলে শুভ যোগসমূহৰ মাত্ৰা বাঢ়ে আৰু সফলতা আহে আৰু অশুভ যোগসমূহৰ মাত্ৰা কমে। আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰক। ইয়াৰ ছাবস্ক্ৰিপশ্যন সম্পূৰ্ণ ফ্ৰী। চেনেলটো ছাবস্ক্ৰাইব কৰাৰ বাবে দৰ্শকে কোনো ধৰণৰ ফিজ আদায় দিব নালাগে আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি দিয়ক, যাতে প্ৰতিদিনৰ ভিডিঅ'সমূহ আপুনি প্ৰথমেই উপভোগ কৰিব পাৰে। এতিয়া আহক আমি আৰম্ভ কৰোঁ। প্ৰথমে মেষ ৰাশি। আজি আপোনাৰ স্বাস্থ্য ভাল থাকিব, পুণ্যকৰ্মত অৰ্থ ব্যয়, বহুদিনীয়া মনোমঞ্চা পূৰণৰ দিন, কোনো সংবাদত চিন্তা বৃদ্ধি। বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। সামাজিক কৰ্মত অংশগ্ৰহণ, কৰ্মপ্ৰাৰ্থীৰ বাঞ্ছাসিদ্ধি আৰু অৰ্থহানিৰ যুগ। প্ৰেমত গতানুগতিক, স্বাস্থ্যৰ বাবে অৰ্থহানি যুগ, যোগাযোগত শুভ। পাৰিবাৰিকত উন্নত দিন, বাঞ্ছিত সম্পত্তি লাভত অৰ্থ ব্যয়, ভাতৃস্থানীয় ব্যক্তিৰ ৰোগ উপশম, গৃহত শুভকৰ্ম। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব, কৃষিজাত দ্ৰব্য, বিজ্ঞানৰ লগত সংযুক্ত ব্যৱসায়ত উন্নতি থাকিব। কৰ্মচাৰী শুভ সংবাদ লাভ, অৰ্থপ্ৰাপ্তি আৰু আশা বৃদ্ধি। আজি শুভ ৰং নীলা, শুভ সংখ্যা 4 আৰু 5 সংখ্যা অশুভ। বৃষ ৰাশি। আজি আপোনাৰ স্বাস্থ্য ভাল থাকিব, কোনো কাৰণত চিন্তা বৃদ্ধি আৰু অবাবত অৰ্থহানি যোগ দেখা যায়। বন্ধুৰ লগত মতানৈক্যতা, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। শুভ সংবাদ লাভ আৰু সুখ প্ৰাপ্তি, অৰ্থ লাভ। প্ৰেমত গতানুগতিক, বাঞ্ছিত দিনটোৰ বাবে অপেক্ষা কৰক। পাৰিবাৰিকত সুখ অব্যাহত থাকিব, বিভিন্ন উৎসৰ পৰা ধন লাভৰ যোগ দেখা যায়। ব্যৱসায়ত গতানুগতিকতা অব্যাহত থাকিব, পুণ্যকৰ্মত অৰ্থ ব্যয়, মনোহাৰী সামগ্ৰী আৰু ৰত্ন অলংকাৰৰ ব্যৱসায়ত অধিক উন্নতি আশা কৰা যায়। কৰ্মচাৰী গতানুগতিক, বন্ধুৰ লগত সদ্ভাৱ ৰখা উচিত, শুভ সংবাদ প্ৰাপ্তি। শুভ ৰং বগা, শুভ সংখ্যা 3 আৰু 8 সংখ্যা অশুভ। মিথুন ৰাশি। দিনটোৰ আগভাগত স্বাস্থ্যৰ বাবে চিন্তা থাকিলেও পিছৰ সময়খিনি ভাল থাকিব, অৰ্থ ব্যয়ৰ যোগ, ধৰ্মীয় অনুষ্ঠানত যোগদান আৰু অৰ্থদান। বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ শুভ সংবাদ লাভৰ যোগ আছে যদিও অবাবত অৰ্থ আনি স্বাস্থ্যৰ বাবে চিন্তা বৃদ্ধি। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব, বিশেষ উন্নতি দেখা পোৱা নাযায়। পাৰিবাৰিক পৰিৱেশ শুভ, অৰ্থপ্ৰাপ্তি কিন্তু অবাবত ব্যাধিক্য যোগ। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব, বিভিন্ন কাৰণত অৰ্থ ব্যয়ত চিন্তা, ঠিকাদাৰ, কোম্পানীৰ এজেণ্ট আৰু ঔষধ ব্যৱসায়ী উন্নত দিন। কৰ্মচাৰী শুভ সংবাদ লাভত আনন্দ, আজিৰ বাবে শুভ ৰং সেউজীয়া, শুভ সংখ্যা 2 আৰু 5 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি আপুনি স্বাস্থ্যত হ'ব লগা বিভিন্ন আঘাত আৰু সাধাৰণ দুৰ্ঘটনাৰ পৰা সাৱধানে থকা উচিত, পুৰণা ৰোগীৰো ৰোগ বৃদ্ধিৰ সম্ভাৱনা দেখা যায়। অৰ্থক্ষয়ৰ যোগ, বাঞ্ছিত সম্পত্তি লাভত আনন্দ, পুণ্যকৰ্ম তথা ধৰ্মীয় ক্ষেত্ৰত অৰ্থ ব্যয়। বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ বিভিন্ন প্ৰাপ্তিত আনন্দ থাকিব, শুভকৰ্মত যোগদান। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব, বাঞ্ছাসিদ্ধিত আনন্দ। পাৰিবাৰিক পৰিৱেশ উন্নত, গৃহত শুভকৰ্ম, সম্পদ লাভত সুখ বৃদ্ধি। ব্যৱসায়ত ক্ৰমোন্নতি অব্যাহত থাকিব, মনোহাৰী দ্ৰব্য আৰু শস্যৰ ব্যৱসায়ী উন্নতি অধিক। কৰ্মচাৰী অৰ্থলাভৰ যোগ, শুভ সংবাদত আনন্দ আৰু কৰ্মত ব্যস্ততা। শুভ ৰং ৰঙা, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। সিংহ ৰাশি। আজি আপোনাৰ স্বাস্থ্যৰ বাবে সামান্য চিন্তা থাকিলেও অৰ্থ ব্যয়ৰ যোগ দেখা নাই, পুৰণা ৰোগীৰ স্বাস্থ্যৰ সামান্য অৱনতি দেখা পোৱা যায়, কোনো সংবাদত দুখ আৰু চিন্তা বৃদ্ধি, পুণ্যকৰ্মত অৰ্থহানি। বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ বিভিন্ন কাৰণত দুখ আৰু হতাশা, অবাবত অৰ্থহানি, ভ্ৰমণত আনন্দ। প্ৰেমৰ পৰিৱেশ গতানুগতিক হলেও কোনো অবাঞ্ছিত কাৰণত চিন্তা বৃদ্ধি। পাৰিবাৰিকত অশুভাশুভ মিশ্ৰিত দিন, বিভিন্ন ক্ষেত্ৰত সন্তোষ লাভ হলেও অধিক অৰ্থহানি যোগ। ব্যৱসায়ত ক্ৰমোন্নতি অব্যাহত থাকিব, খাদ্যদ্ৰব্য আৰু গৃহ নিৰ্মাণ সামগ্ৰীৰ ব্যৱসায়ত উন্নতি অধিক। কৰ্মচাৰী গতানুগতিকতা অব্যাহত থাকিব, আজি শুভ ৰং কমলা, শুভ সংখ্যা 6 আৰু 3 সংখ্যা অশুভ। কন্যা ৰাশি। আজি আপোনাৰ স্বাস্থ্য উন্নত থাকিব, কিন্তু নানা কাৰণত চিন্তা বৃদ্ধি আৰু অৰ্থহানি, কোনো অশুভ সংবাদতো দুখ। বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিক, সামাজিক কৰ্মত অংশগ্ৰহণ আৰু নেতৃত্ব লাভৰ যোগ। প্ৰেমত উন্নত দিন, বাঞ্ছিত সফলতা প্ৰাপ্তিত আনন্দ,
পাৰিবাৰিক পৰিৱেশত সুখ অব্যাহত থাকিব, ধৰ্মীয় কৰ্মত যোগদান, ব্যৱসায়ীসকলৰ কিঞ্চিত স্থবিৰতা দেখিবলৈ পোৱা যায়, বিভিন্ন ক্ষেত্ৰত অৰ্থব্যয় কিন্তু উপাৰ্জন হ্ৰাস, খাদ্যশস্য আৰু বস্ত্ৰ ব্যৱসায়ী উন্নত দিন, কৰ্মচাৰী শুভ সংবাদ লাভত আনন্দ থাকিব, অৰ্থ লাভ, আজিৰ শুভ ৰং ৰঙা, শুভ সংখ্যা ন আৰু তিনি সংখ্যা অশুভ। তুলা ৰাখি, আজি আপোনাৰ স্বাস্থ্য উন্নত থাকিব যদিও যিকোনো সাধাৰণ দুৰ্ঘটনাৰ পৰা সতৰ্ক থকা উচিত, শুভ সংবাদ লাভত আনন্দ পাব, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ আৰু মনোবাঞ্চা সিদ্ধিৰ যোগ, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিক যোগাযোগত শুভফল পাব, সচেষ্ট হলে বাঞ্চা সিদ্ধিত আনন্দও পাব, প্ৰেমত কমোন্নতি থাকিব, বন্ধুৰ সংগ লাভ আৰু কিবা প্ৰাপ্তিত আনন্দ, পাৰিবাৰিকত সুখ অব্যাহত থাকিব, শুভ সংবাদত আনন্দ, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ, ব্যৱসায়ত উন্নতি অব্যাহত থাকিলেও কিবা কাৰণত চিন্তা বৃদ্ধি, কোনো সমস্যা সমাধানৰ বাবে অধিক অৰ্থব্যয়, কৰ্মচাৰী স্বাস্থ্যভাৱ অশুভ, ভ্ৰমণত সাৱধানতা লওক, শুভ ৰং বগা, শুভ সংখ্যা দুই আৰু এক সংখ্যা অশুভ। বৃশ্চিক ৰাশি, আজি আপোনাৰ স্বাস্থ্যত অস্ত্ৰ, অগ্নি আৰু ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা পোৱা যায়, সাধাৰণ দুৰ্ঘটনাৰ পৰাও সাৱধানতা অৱলম্বন কৰা উচিত, মনোবাঞ্চিত সম্পত্তি লাভৰ যোগ আৰু পুণ্য কৰ্মত অৰ্থদান, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিক, স্বাস্থ্যত দুৰ্বলতা থাকিলেও সামাজিক কৰ্মত অংশগ্ৰহণৰ যোগ, প্ৰেমত কিঞ্চিত উন্নতি আশা কৰিব পাৰে, যোগাযোগত শুভফল পাব, পাৰিবাৰিক পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব, কোনো কৰ্ম অথবা স্বাস্থ্যৰ বাবে চিন্তা, ধৰ্মীয় কৰ্মত অৰ্থদান, ব্যৱসায়ত স্থবিৰতা, উপাৰ্জন হ্ৰাস আৰু চিন্তা বৃদ্ধি, খাদ্য আৰু যন্ত্ৰপাতিৰ ব্যৱসায়ত উন্নতি থাকিব, কৰ্মচাৰীৰ বাঞ্ছিত সম্পদ লাভৰ যোগ আছে যদিও নানা কাৰণত অৰ্থহানি যোগো বিদ্যমান, শুভ ৰং নীলা, শুভ সংখ্যা সাত আৰু তিনি সংখ্যা অশুভ। ধনুৰাশি, আজি আপোনাৰ স্বাস্থ্য ভাল থাকিলেও দিনৰ শেষ ভাগত বিভিন্ন অশান্তি দেখিবলৈ পোৱা যায়, অৰ্থহানিৰ সম্ভাৱনাও আছে, পুৰণা ৰোগীৰ স্বাস্থ্যভাৱ অশুভ, কোনো সংবাদত দুখ আৰু চিন্তা বৃদ্ধি, ধন সম্পত্তি লাভৰ যোগ আৰু পুণ্য কৰ্ম, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ স্বাস্থ্যভাৱ অশুভ, পৰিৱেশ গতানুগতিক, প্ৰেমৰ পৰিৱেশ অনুন্নত, অৰ্থহানি, কোনো ক্ষেত্ৰত প্ৰতাৰিত হোৱাৰ পৰা সাৱধানতা লওক, নতুন বন্ধুৰ সংযোগত আনন্দ, পাৰিবাৰিকত সুখ অব্যাহত থাকিব, পুণ্য কৰ্মত অৰ্থদান আৰু সৌভাগ্য প্ৰাপ্তি, ব্যৱসায়ত কিঞ্চিত ক্ৰমোন্নতি থাকিব, আশা বৃদ্ধি, মাছ মাংস আৰু মনোহাৰী সামগ্ৰীৰ ব্যৱসায়ত উন্নতি অধিক, কৰ্মচাৰী কিবা কাৰণত চিন্তা বৃদ্ধি, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ, শুভ ৰং গোলপীয়া, শুভ সংখ্যা এক আৰু দুই সংখ্যা অশুভ। মকৰ ৰাশি, আজি আপোনাৰ স্বাস্থ্য ভাল থাকিব কিন্তু কোনো অশুভ সংবাদ প্ৰাপ্তিৰ যোগ দেখা যায়, ধৰ্মীয় আৰু বিভিন্ন কাৰণত অৰ্থহানি, ইয়াৰ মাজতো কিবা প্ৰাপ্তিত আনন্দ থাকিব, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিক, কৰ্মপ্ৰাৰ্থীৰ শুভ যোগাযোগত আনন্দ আৰু যত্ন কৰিলে কৰ্মপ্ৰাপ্তিৰ যোগো দেখা পোৱা যায়, প্ৰেমৰ পৰিৱেশ উজ্জ্বল, বাঞ্ছিত স্থান প্ৰাপ্তি আৰু আশা বৃদ্ধি, পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, চৰকাৰী সাহায্য লাভৰ সংবাদ প্ৰাপ্তিত আনন্দ, ব্যৱসায়ত দেখা কমোন্নতিত আনন্দ, দুগ্ধজাত দ্ৰব্য আৰু যন্ত্ৰপাতিৰ ব্যৱসায়ত উন্নতি অধিক, কৰ্মচাৰীৰ বাঞ্ছিত সংবাদ লাভত আনন্দ আৰু ভ্ৰমণ যোগ, শুভ ৰং বগা, শুভ সংখ্যা দুই আৰু সাত সংখ্যা অশুভ। কুম্ভ ৰাশি, আজি আপোনাৰ স্বাস্থ্য ভাল থাকিলেও অকস্মাত হ'ব পৰা যিকোনো আঘাতৰ পৰা সাৱধানতা অৱলম্বন কৰক, স্বাস্থ্যৰ বাবে অৰ্থহানি যোগ আছে, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ আৰু সম্পদ লাভৰ যোগো দেখা পোৱা যায়, বিদ্যাৰ্থী বিদ্যাভাৱ অশুভ হলেও ক্ৰীড়া নৃত্য গীত আদিত সুনাম বৃদ্ধিৰ যোগ আছে, কৰ্মপ্ৰাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব, শুভ সংবাদ লাভ আৰু আশা বৃদ্ধি, প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব, যোগাযোগত শুভভাৱ অটুট থাকিব, পাৰিবাৰিক পৰিৱেশ উন্নত, কোনো দ্ৰব্য প্ৰাপ্তিত আনন্দ, শুভকৰ্ম আৰু ধৰ্মীয় কৰ্মত অংশগ্ৰহণ, স্বাস্থ্যৰ বাবে অৰ্থব্যয়, ব্যৱসায়ত উন্নতি থাকিব হলেও বিভিন্ন সমস্যা সমাধানত ব্যয়াধিক্য যোগ, হোটেল ব্যৱসায়ত উন্নতি অধিক, কৰ্মচাৰীৰ ব্যস্ততা আৰু সংবাদ লাভত আনন্দ, অৰ্থ বৃদ্ধি, শুভ ৰং নীলা, শুভ সংখ্যা ছয় আৰু এক সংখ্যা অশুভ। মীন ৰাশি, আজি আপোনাৰ স্বাস্থ্য উন্নত থাকিব যদিও অস্ত্ৰ, অগ্নি তথা যান বাহনৰ আঘাতৰ পৰা সাৱধানতা অৱলম্বন কৰা উচিত, কোনো সম্পত্তি লাভত মনোবাঞ্চা সিদ্ধি আৰু অৰ্থহানি, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ, বিদ্যাৰ্থী আৰু কৰ্মপ্ৰাৰ্থীৰ গতানুগতিক, স্বাস্থ্যভাৱ অশুভ, যোগাযোগত শুভ, সচেষ্ট হলে কৰ্মপ্ৰাপ্তিত আনন্দ থাকিব, প্ৰেমৰ পৰিৱেশ অনুজ্জ্বল, যোগাযোগত শুভফল পাব, বিভিন্ন কাৰণত চিন্তা বৃদ্ধি, পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, সম্পত্তি লাভ আৰু পুণ্য কৰ্ম, ব্যৱসায়ত সামান্য স্থবিৰতা দেখা যায়, উপাৰ্জন হ্ৰাসত চিন্তা, খাদ্যশস্য আৰু প্ৰেছৰ ব্যৱসায়ত উন্নতি অধিক, কৰ্মচাৰীৰ গতানুগতিকতা অব্যাহত থাকিব, শুভ ৰং বগা, শুভ সংখ্যা তিনি আৰু দুই সংখ্যা অশুভ। আজিলৈ বাৰটা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি
অহাকালিলৈ আপোনাক লগ পোৱাৰ প্ৰতিশ্ৰুতি দি বিদায় লৈছো। এতিয়া ৰাশি সময়ত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালো। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা কুৰ্মালো ব্যৱহাৰ কৰিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিব পৰা নম্বৰ, যেনে আজিৰ তাৰিখটো যোগ কৰিলে ছয় সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ললো ছয়। এতিয়া ছয় আৰু ছয় সংখ্যা দুটা যোগ কৰিলে সাত সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব। যদি অশুভ হয় তেন্তে কৰ্মত সফলতা কমিব আৰু পৰিত্যাগ কৰা উচিত। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক। ধন্যবাদ।